হে বন্ধু বান্ধৱীসকল ওয়েলকাম টু মাই ইউটিউব চেনেল। তো আজিৰ এই ভিডিঅ'টোত আপোনালোকক শিকাম যে আপুনি কেনেকৈ এখন লগো বনাব। যদি আপুনি ইউটিউবাৰ হয়, যদি আপুনি কন্টেন্ট ক্ৰিয়েটৰ হয়, তেনেহলে আপোনাৰ কাৰণে এখন লগো বহুত দৰকাৰী, কিয়নো লগো হলে আপোনাক সেই লগৰে পৰিচয় দিব। আপোনাৰ চেনেল যেতিয়া লাহে লাহে গ্ৰ' কৰিব, তেতিয়া আপোনাক সেই লগো চাই গম পাব যে সেইটো আপোনাৰ চেনেল। সো লগৰ বহুত দৰকাৰ আছে। তো আজিৰ এই ভিডিঅ'টোত আপোনালোকক সম্পূৰ্ণভাৱে শিকাম, স্টেপ বাই স্টেপ প্ৰপাৰলি শিকাম, যাতে আপোনালোকে আজিৰ এই ভিডিঅ'টো চাই আপোনালোকে লগো বনোৱা এক্সপাৰ্ট হৈ যায়। সো বলক এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। লগো বনোৱাৰ কাৰণে এটা এপ্লিকেশ্যনৰ প্ৰয়োজন হ'ব, যিটো আপোনালোকে প্লে ষ্টৰৰ পৰা ডাউনলোড কৰিব পাৰিব। প্ৰথমে আপোনালোকে প্লে ষ্টৰত যাব, প্লে ষ্টৰত যাই পেলাই ইয়াতে সাৰ্চ কৰিব পিক্সআৰ্ট। পিক্সআৰ্ট সাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত আহি যাব পিক্সআৰ্ট ফটো এডিটৰ। মোৰ মোবাইলত অলৰেডি ডাউনলোড কৰা আছে, সেইকাৰণে ইয়াতে ওপেন দেখুৱাই আছে আৰু আপোনালোকৰ মোবাইলত ইনষ্টল কৰি ল'ব। ইনষ্টল কৰি লোৱাৰ পিছত মই এটা আগতে ওপেন কৰি লওঁ। যেতিয়া আপোনালোকে পিক্সআৰ্টটো ওপেন কৰিব, ওপেন কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা ইন্টাৰফেস দেখা দিব। ইয়াৰ পিছত আপোনালোকে ইয়াতে ক্ৰিয়েট এন একাউণ্ট, আপোনালোকে ইয়াতে একাউণ্ট এটা ক্ৰিয়েট কৰিব পাৰিব, জিমেইল দি নাইবা ফেচবুক দি। আৰু ইয়াতে সিম্পলি আপুনি স্কিপ কৰিব পাৰিব। মই স্কিপ কৰি দিলোঁ। স্কিপ কৰি দিয়াৰ পিছত ইয়াতে আপোনালোকে প্লাস মাৰ্ক আছে, ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াতে বেকগ্ৰাউণ্ড এটা চুজ কৰিব লাগিব। ইয়াতে বেকগ্ৰাউণ্ডত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে চাব পাৰিব কিমান ইয়াতে বেকগ্ৰাউণ্ড আছে। তো ইয়াৰ পৰা এটা বেকগ্ৰাউণ্ড চুজ কৰিব লাগিব। মই হোৱাইট কালাৰটো চুজ কৰি ল'লোঁ। ইয়াৰ পিছত আপোনাৰ চেনেলৰ ফাৰ্ষ্ট লেটাৰটো মই ইয়াতে এণ্টাৰ কৰিম। মোৰ হৈছে ট্ৰায়াংগল জ্ঞানৰ টি। ইয়াৰ পিছত ইয়াতে আছে কালাৰ। কালাৰত গৈ মই ব্লেক কালাৰ চুজ কৰি ল'লোঁ। আপোনালোকে আপোনালোকৰ ইচ্ছামতে বহুতো ইয়াতে কালাৰ আছে, আপোনালোকে সেইবোৰ ল'ব পাৰে। মই ব্লেক কালাৰ লৈ ল'লোঁ। ইয়াৰ পিছত ফন্ট আছে। তো ফন্ট বহুত ধৰণৰ ফন্ট আছে, বহুত ষ্টাইলিছ। আপোনালোকৰ যিটো ভাল লাগে আপোনালোকে সেইটো চুজ কৰি ল'ব। মোৰ মতে মই এইটো লৈ ল'লোঁ। ইয়াৰ পিছত মই এইটো টিক মাৰ্ক কৰি দিলোঁ। তাৰপিছত নেক্সট লেটাৰটো মোৰ ট্ৰায়াংগল জ্ঞানৰ সেই জি টুল এণ্টাৰ কৰি ল'লোঁ। ইয়াৰ পিছত ইয়াতে কালাৰ আছে, কালাৰ আপুনি চেঞ্জ কৰিব পাৰে। মই ৰেড কালাৰ ইয়াতে লৈ ল'লোঁ। তাৰপিছত ফন্ট আছে, ফন্ট মই ইয়াতে ৰাখিম। এইটো মোৰ ভাল লাগে, মই এইটো ৰাখিম। আপোনালোকে ভিডিঅ'টো লাহে লাহে চাই থাকিব আৰু বহুত মনোযোগেৰে চাব। আপোনালোকে বহুত যদি ভালদৰে চাই আপোনালোকে একদম বহুত ভালকৈ আপোনালোকে লগো বনাব পাৰিব। মই আপোনালোকক ফাৰ্ষ্ট দেখাই আছোঁ, জাষ্ট আপোনালোকক এনেকুৱা এটা ধাৰণা দি আছোঁ যাতে আপোনালোকে এনেকুৱাকৈ বনাব পাৰে। ইয়াৰ পিছত একদম ভালকৈ এডজাষ্ট কৰি ল'ব। মই এইটো ষ্ট্ৰক আছে, ইয়াতে ষ্ট্ৰক মই ইয়াতে ক্লিক কৰি দিব। তাৰপিছত মই ব্লেক কালাৰ এটা ষ্ট্ৰক দি দিলোঁ, যাতে ভাল দেখাত আৰু এট্ৰেক্টিভ লাগে। এইটো কৰি দিব পাছত একদম ভালকৈ মই এইটো এডজাষ্ট কৰি দিম। হৈ গৈছে। এতিয়া মই এটা ৰাইট টিক কৰি দিলোঁ। ইয়াৰ পিছত মই এটা কাট লগাম, যেনেকুৱা বহুত ডাঙৰ ডাঙৰ ইউটিউবাৰ চেনেলৰ লগো যিবিলাক আছে, যাতে প্ৰফেশ্যনেল যাতে লাগে। তাৰ কাৰণে ইয়াতে ড্ৰত ক্লিক কৰিব। ড্ৰ ক্লিক কৰাৰ পিছত ইয়াতে শ্বেপ আছে, সেই শ্বেপত যাব। শ্বেপত গৈ ইয়াতে ফিল কৰি দিব। ফিল কৰি দিয়াৰ পিছত ইয়াতে জিগজেগ এটা আছে, জিগজেগটো মই লৈ ল'লোঁ। লৈ পেলাই ইয়াতে অ'কে কৰি দিম। অ'কে কৰি দিয়াৰ পিছত সেই কাটৰ সেই কালাৰটো মই হোৱাইট চুজ কৰিম। তাৰপিছত এনেকৈ মই এটা কাট দি দিম।
আপোনালোকৰ য'ত ভাল লাগে তাতে দিব পাৰে মই জাস্ট এনেকৈ দি দিলো ইয়াৰ পিছত ৰাইট ক্লিক কৰি দিলো তো হৈ গল এতিয়া আমি আকৌ ড্ৰত যাম ড্ৰত গৈ শেপত যাম শেপত গৈ এটা লাইন লৈ লম ওকে কৰি দি পিছত ইয়াতে এটা আঁচ দি দিম অলপ বেকা যেন লাগিছে তো হৈ গৈছে এতিয়া আকৌ টেক্সটত যাম টেক্সটত যাই প্লাই আপোনাৰ চেনেলৰ সম্পূৰ্ণ নামটো লিখি দিব তো তলত দি দিব কালাৰ আপোনাৰ যোনটো ইচ্ছা সেইটো ৰাখিব পাৰে মই ৰেড কালাৰ ৰাখিলো এর পিছত স্ট্রোকত গই ব্ল্যাক কালারটা দি দিল অলপ হাইলাইট করার কারণে আপোনালোকে ভালদৰে এডজাস্ট কৰি লব এটা ৰেডি হৈ গল এটা ৰাইট ক্লিক কৰি দিলো ইয়াৰ পিছত আমি আকৌ ড্ৰত যাম ড্ৰত যাই পেলাই শেপত যাম আমি ক্ৰপ কৰিম এটা সার্কেল লইলাম সার্কেল স্ট্রোকত থাকিব ওকে কৰি দিম ওকে কৰি দিয়াৰ পিছত ইয়াতে এনেকুৱা সার্কেল এটা দি দিম ভালদৰে অলপ এডজাস্ট কৰি লব একদম ভাল সার্কেল হয় তো সার্কেল হৈ গৈছে এটা ৰাইট ক্লিক কৰি দিলো এতিয়া আমি এটো ক্ৰপ কৰি দিম ইয়াতে কাট আউট আছে কাট আউটত গৈ শেপ আছে শেপত গৈ ৰাউন্ড সার্কেল লৈ লৈ ৰাইট ক্লিক কৰি দিব আপোনাৰ সন্মুখত লোগো ৰেডি হৈ গৈছে এতিয়া ইয়াৰ পৰা আপোনালোকে ডাউনলোড কৰি দিব এতিয়া সেভ টু ইয়োৰ ফটো গ্যালারি তো আপোনালোক একদম ধুনিয়া চাই এটা লোগো হৈ গৈছে যদি ভিডিওটো চাই ভাল লাগিছে তেনহলে লাইক কৰিব আৰু আপোনাৰ বন্ধুবৰ্গলৈ শেয়াৰ কৰি দিব আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব